Hello and welcome to my YouTube channel. তো Rumi YouTube channel নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। তো হেদিনা মই যেটো ভিডিও বনাইছিলো ফুড চ্যালেঞ্জৰ মেগি যেটো মই চ্যালেঞ্জ কৰিছিলো তাতে মই তো বহুত বেয়াকে হাৰিছিলো বহুত গৰু হাৰণ দিছিলো। তো কংকনাই মোক এটা চ্যালেঞ্জ দিছে যে মই মোমো বনাব লাগে আৰু 50 আপ মোমো মই খাব লাগে। তো চ্যালেঞ্জটো মই মানি লৈছো নে কি কয়। তো আহকচোন মই কেনেকৈ মোমো বনাও চাওক আৰু বেয়া দবাম আজি মোমো বেয়া দবাম। তো লেটস ষ্টাৰ্ট দ্য ভিডিও। তো মোমো বনাবৰ বাবে মই এটা চৰিয়াতে ময়দা লৈ ললো আৰু ইয়াতে 2 চামুচ ৰিফাইন দি দিছো। এতিয়া মই ময়দাখিনি মঠি লম। তো ময়দাখিনি হৈ গ'ল মুঠি। এতিয়া এইখিনি অলপ টাইমৰ কাৰণে ফ্ৰিজত থৈ দিম। তো মই আজি বনাম এগ মোমো। তো তাৰ বাবে মই কাটি ললো এইখিনি পিয়াজ। ইয়াতে মই ভাঙি ললো 8টা ডিম আৰু এইখিনি এতিয়া পিয়াজৰ লগত ভালদৰে ভাজি লম। মই বহাই দিলো ইয়াতে কেৰাহী আৰু কেৰাহীটো প্ৰায় গৰম হৈছে। তো ইয়াতে মই এটা দি দিম তেল। তেলখিনি প্ৰায় গৰম হৈছে আৰু ইয়াতে মই এতিয়া অলপমান পিয়াজ দি দিম। বেছিকৈ নিদিওঁ, কমকৈ দিম অলপ। বাকীখিনি পিয়াজ মই পাছত দিম। তো এইখিনি পিয়াজ মই পাছত দিম। এতিয়া মই ইয়াত ডিমখিনি দি দিম। মই অকণমান হালধি দিম, নিমখ অকণমান হালধি দিছোঁ। তো ডিমখিনি ভুজিয়া বনাই হৈ গ'ল। এতিয়া এইখিনি ভাজি লওঁ। এইখিনি মই ইয়াতে কাঢ়ি ল'লোঁ আৰু ইয়াতে মই এতিয়া পিঁয়াজখিনি দি দিম, যিখিনি মই পিঁয়াজ থৈ দিছিলোঁ। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। তো এইখিনি ধুনীয়াকৈ কৰি ল'লোঁ মিক্স। এতিয়া 1/2 চামুচ জিৰা পাউডাৰ আৰু 1/2 চামুচকৈ অকণমান কম জলকীয়া গুড়ি। তো ময়দাখিনি উলিয়াই আনিলোঁ আৰু এতিয়া ম'ম' বনোৱা ষ্টাৰ্ট কৰোঁ।
তো মই গোটেই মমোখিনি বনাই লওঁ, তাৰপিছত আপোনালোকক ভালকৈ দেখুৱাই আছোঁ। বেয়া গৰম ৰে, তামাম গৰম। গোটেই মমোখিনি বনাই প্ৰায় কমপ্লিট হৈছে। মই কেৰাহী বহাই থৈছোঁ আৰু এইখিনি এতিয়া গৈ পেলাই তাত পাতি দিমগৈ। ইয়াতে প্ৰায় মোৰ 30টা মমো কমপ্লিট হৈ গ'ল আৰু বাকী এফালে বহাই থৈছোঁ। এয়া চাওক। তো সোনকালে বনাই লওঁ আৰু আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। তো হৈ গ'ল পুৰা মমো ৰেডি। এতিয়া মই খাব লাগে। ইয়াতে পুৰা 50টা আছে মমো। দেৱাৰো নেকি কয়, ঘামি জামি গোটেই অৱস্থা নাই। তো এইকেইটা কৰি দিব আৰু নেকি কয়। ভিডিঅ'ৰ কাৰণে বহুত কষ্ট কৰিছোঁ। তো খাওঁ আৰু। তামাম টেষ্টি হৈছে। নিজে বনাইছোঁ তো এনেও ভালে পাম আৰু, হ'লেও টেষ্টি হৈছে। ইমান গৰম। 3টা বজাৰ পৰা মই বনাব লৈছোঁ। এতিয়া বাজিলে 8টা বাজিলে। অকলে ধোঁৱা ওলাই গৈছে।
নোৱাৰোঁ আৰু তো নোৱাৰিলোঁ 50টা ম'ম' খাব 1 2 3 4 5 6 7 8 9 10 11 12টা থাকিলে 38টা খালোঁ মই আৰু খাব নোৱাৰোঁ অৱস্থা বেয়া হৈ গৈছে নোৱাৰোঁ তো আজিও হাৰিলোঁ মই মোৰ চেলেঞ্জটো মই কমপ্লিট কৰিব নোৱাৰিলোঁ আজি বহুত দেৰি লাগিছে বহুত কষ্ট কৰি বনাইছোঁ চ' লাইক এটা কৰি দিব আৰু খাবতো নোৱাৰিলোঁ বাৰু গোটেইখিনি তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব নকৰাকৈ নাযাব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইমান কষ্টকৈ এইবোৰ বনালোঁ আৰু লাইক এটা কৰি দিব আৰু হাৰিলোঁ আজিও তো আজিও জিকিলোঁ বাই বাই